Hi, মই সম্প্ৰীতি আৰু welcome to my channel The S Way. কি খবৰ আপোনালোকৰ? আপোনালোকৰ ভিডিঅ'ৰ যদি কোনোবাই ফাৰ্ষ্ট টাইম মোৰ চেনেলটো চাইছে তেন্তে মই কৈ দিম অলপ যে মই ইয়াত অসমীয়া মেখেলা চাদৰ পিন্ধাৰ টিউটৰিয়েলছ কিছুমান শ্বেয়াৰ কৰোঁ, কিছুমান মেকআপ টিউটৰিয়েলছ আৰু যদি মই ফুৰিবলৈ যাওঁ তেনেহ'লে ফুৰাৰ ট্ৰেভেল ব্লগছ কিছুমান ইয়াত শ্বেয়াৰ কৰোঁ। যদি ফাৰ্ষ্ট টাইম মোৰ ভিডিঅ' চাইছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এই ভিডিঅ'টোত মই অসমীয়া কইনাগৰাকীয়ে কি ধৰণেৰে মেখেলা চাদৰযোৰ পিন্ধিব পাৰে সেইটো ওপৰত বনাইছোঁ। মই দুটা অকেজনত মষ্টলি ফ'কাছ কৰিছোঁ, জোৰোণ য'ত কইনাগৰাকীয়ে উৰণি লয় আৰু বাকী ৰিচেপশ্যন ইয়াত বিয়া য'ত উৰণি নহ'লেও হৈ যায়। চ' এই দুটা বস্তুত ফ'কাছ কৰি পেলাই মই কেইটামান ষ্টাইল শ্বেয়াৰ কৰিম আপোনালোকৰ লগত এইটো ভিডিঅ'ত। চ' ব'লক আৰম্ভ কৰোঁ। প্লিজ ভিডিঅ'টো যদি ভাল লাগে চাই পেলাই তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। প্ৰথমতে মেখেলাখন পিন্ধি তাত 3টা খোজ দিব আৰু ভিডিঅ'ত দেখুৱাৰ দৰে চাৰিফালে মেখেলাখন খুচি দিব। এতিয়া চাদৰখন লৈ সমান ভাগত উৰণি হিচাপত মূৰত পিনেৰে ফিক্স কৰি দিয়ক। তাৰ পাছত ভিডিঅ'ত দেখুৱাৰ দৰে চাদৰৰ আগকেইটা পিনেৰে ব্লাউজত ফিক্স কৰি দিয়ক। এইটো এটা বহুত চিম্পল লুক টু ক্ৰিয়েট আৰু কইনাগৰাকীৰ কাৰণে জোৰোণৰ কাৰণে বিৰাটেই এপ্ট লুক হয়। আগৰ লুকটোত দেখুৱাৰ নিচিনাকে মেখেলাখন 3টা খোজ দি পেলাই ভিডিঅ'ত যিদৰে দেখুওৱা হৈছে তেনেকৈ খুচি পিন্ধি ল'ব। এতিয়া চাদৰখনৰ এটা আগ ভালকৈ ফ'ল্ড কৰি ল'ব আৰু লেন্থটো আঁঠুৰ তল হোৱাকৈ ভিডিঅ'ত যিদৰে দেখুওৱা হৈছে তেনেকৈ পিনেৰে ব্লাউজত চিকিউৰ কৰি ল'ব। ইয়াৰ পাছত চাদৰৰ ইটো আগ ল'ব আৰু ভিডিঅ'ত দেখুওৱাৰ দৰে সৰু সৰু কিছুমান ফ'ল্ড বনাব আৰু ব্লাউজত জেগাই জেগাই সেই ফ'ল্ডকেইটা পিনেৰে চিকিউৰ কৰি দিব। আগফালে ফ'ল্ডকেইটা হোৱাৰ পিছত চাদৰৰ পাছফালে পিন লগাই ধুনীয়াকৈ জেগাই জেগাই চব ঠিক কৰি দিব। শেষত ভিডিঅ'ত দেখুৱাৰ দৰে চাদৰ ইটো আগৰ ফ'ল্ডখিনি অলপ ঠিক কৰি দিব আৰু ফাইনেলি লুকটো কামৰ বাণ্ডাল বান্ধি কমপ্লিট কৰি দিব। এই লুকটোত আগতে দেখুৱাৰ দৰে চাদৰখনৰ মাজ ভাগত উৰণিটো ফিক্স কৰি লওক। তাৰপিছত এটা আগত 3কোণীয়া কিছুমান ফ'ল্ড বনাই মেখেলাত খুচি দিয়ক আৰু ইটো আগত কিছুমান সৰু সৰু ফ'ল্ড দিয়ক আৰু আটাইতকৈ ওপৰৰ ফ'ল্ডটো অলপ বহলকৈ ৰাখিব। তাৰপিছত সেই ফ'ল্ডকেইটা ব্লাউজত পিনেৰে ফিক্স কৰি দিয়ক আৰু এটা আগ কঁকালত খুচি দিয়ক। এইটো লুকৰ কাৰণে চাদৰখনৰ এটা আগ ভালকৈ ফ'ল্ড কৰি ল'ব আৰু আঁঠুতকৈ দীঘল হোৱাকৈ লেংথটো লৈ ব্লাউজত ফিক্স কৰি দিব পিনেৰে। তাৰপিছত ইটো আগ আগফালে আনি গাত খুব ধুনীয়াকৈ ফিটিং হোৱাকৈ ল'ব আৰু 3কোণীয়া ফ'ল্ড কিছুমান কৰি মেখেলাত খুচি দিব। এইখিনিতে মন কৰিব যাতে চাদৰখন আগফালে আনোতে ভালকৈ ফিটিং হৈ থাকে গাত, নহ'লে চাদৰখন যদি ফুলি থাকে হয়তো লুকটো বৰ এটা পলিছ নেদেখাব। তাৰপিছত চাদৰ ইটো আগ ভিডিঅ'ত দেখুৱাৰ দৰে আগফালৰ পৰা মেৰিয়াই আনিব আৰু মেখেলাত খুচি দিব।
যদি আপুনি ইনষ্টাগ্ৰামত কিছুমান ফটোজ দেখিছে তেন্তে জানি চাগে যে এই লুকটোৱে মোষ্ট কমনলি আজিকালি অসমীয়া কইনাই কেৰি কৰে আগতে দেখুৱাৰ দৰে চাদৰখন উৰণি হিচাপে লৈ লওক আৰু এটা আগফালে আনি তিনিকুণীয়া ফল্ড কিছুমান কৰি মেখেলাত খুচি দিয়ক এতিয়া ইটো আগত কিছুমান সৰু সৰু ফল্ড কৰি ব্লাউজত পিনেৰে ফিক্স কৰি দিয়ক প্লিজ মন কৰিব যে এইটো আমি ষ্ট্ৰেইট লাইনত ফল্ডকেইটা আমি ফিক্স নকৰোঁ ব্লাউজত এইটো এটা ইনক্লাইন ৱেত শ্বল্ডাৰলৈ যোৱাকৈ আমি ফল্ডবোৰ ফিক্স কৰি দিম পিনেৰে এইটো লুকৰ কাৰণে চাদৰখনৰ এটা আঁঠুতকৈ দীঘলকৈ ল'ব আৰু ফল্ড কৰি ব্লাউজত ফিক্স কৰি দিয়ক তাৰ পিছত চাদৰৰ ফল্ডকেইটা মেলি লৈ জেগাই জেগাই যিদৰে ভিডিঅ'ত দেখুওৱা হৈছে সেইদৰে পিনেৰে ফিক্স কৰি দিয়ক শেষত চাদৰ ইটো আগ সন্মুখলৈ আনি হাতত পিনেৰে ফিক্স কৰি দিব যিদৰে ভিডিঅ'ত দেখুওৱা হৈছে এইটো আছিল আজিৰ একদম ফাইনেল লুক আৰু মোৰ অতিশয় ফেভৰেট বিকজ ইট ইজ ভেৰি চিম্পল বহুতে চিম্পল হয় ক্ৰিয়েট কৰিবলৈ আৰু দেখাত বিৰাটে গৰ্জিয়াছ লাগে সেইকাৰণে মই খুবেই ভাল পাওঁ এই লুকটো আৰু এয়াই আছিল আজিৰ ছটা লুক যোনটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিছিলোঁ আই হোপ আপোনালোকৰ ভাল লাগিল চাগে আৰু যদি লাগিল তেন্তে প্লিজ এই ভিডিঅ'টোক লাইক কৰিব আৰু মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মই আপোনালোকক নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাই বাই